Hello everyone, welcome to my channel Figure Out with KouShik. In this video, we are going to solve some problems from the miscellaneous exercise of inverse trigonometric function. By the way, if you have not subscribed my channel yet, then do subscribe for more mathematical informative videos. So, let's figure out. আমি কোয়েশ্চনবোৰ সলভ কৰিব লৈছো তো ফার্স্ট কোয়েশ্চন আছে ফাইন্ড দা ভ্যালু অফ দা ফলোইং কোয়েশ্চন টা দুটা আছে কোয়েশ্চন নাম্বার 1 আছে cos ইনভার্সৰ লগত কোয়েশ্চন নাম্বার 2 আছে tan ইনভার্স ঠিক আছে তো মই কোয়েশ্চন নাম্বার 1 টো সলভ কৰিব লৈছো 1 কি দিছে cos ইনভার্স অফ cos 13 pi by 6 এটো কি কৰিব দিছে আমাৰ ভ্যালুটো উলিয়াব দিছে তো ইয়াৰ কাৰণে কি কৰিম আমি ইয়াত এইটো ভাবিব পাৰা ন যে cos ইনভার্স আছে cos আছে ক্যান্সেল কৰি দিম তো ভ্যালু আহিব 13 pi by 6 হয় তো এইটো এটা ভ্যালু হয় কিন্তু আমাক যেটো উলিয়াব দিছে সেই ভ্যালুটো কারেক্ট ভ্যালুটো নহয় তো আমি ফার্স্ট সিম্পলিফাই কৰি লব লাগিব তো কেনেকৈ কৰো cos ইনভার্স cos এইটো মই কি কৰো টুৱাইস পাই ললো ইপিনে টুৱাইস পাই প্লাস pi by 6 means কিমান হ'ব 12 pi plus pi 13 pi by 6 হ'ব এটো সিম্পলিফাই কৰি দিলে ঠিক আছে তো এনেকল লৈছো মই ইয়াৰ পিছত কি মান আহিব cos ইনভার্স যদি কি থাকে এই পজিশনটোত যদি পাই থাকে টুৱাইস পাই থাইস পাই তেনেকুৱাকে যদি মানে কি পাই লগত ৰিলেটেড যদি কিবা টার্ম থাকে মিন্স তেনেকুৱা হলে কি হয় এই যেটো cos থাকে সেই cos টো কি আহে ট্ৰিগোনোমেট্ৰি ৰুল মতে cos টো চেঞ্জ নহয় cos থাকে sin থাকে tan থাকে যে নহওক যদি ইয়াত পাইৰ মাল্টিপল থাকে তেতিয়া হলে এইটো তেনেকৈ বহি যায় ঠিক আছে নেক্সট কি আহে এইটো যেটো মানে ইয়াত থিটাৰ ভ্যালু থাকে সেই ভ্যালুটো আহিব pi by 6 এগেইন কি হয় আমি ASTC মতে চাব লাগে ASTC এইটো কিমান টুৱাইস পাই প্লাস pi by 6 means ইয়ালৈকে হ'ব টুৱাইস পাই প্লাস pi by 6 means ফার্স্ট কোয়াড্রেন্টত থাকিব পয়েন্টটো ফার্স্ট কোয়াড্রেন্টত থাকিব তো কি হ'ব ইয়াৰ ভ্যালুটো কি হ'ব পজিটিভ হ'ব সো ইয়াত একো দিব না লাগে যদি সেকেন্ড কোয়াড্রেন্ট হলো তেতিয়া ইয়াত নেগেটিভ সাইনটো আহি গল ঠিক আছে তো এতিয়া থাকিল এইটো cos pi by 6 তো এতিয়া কি হল এইটো সিম্পলিফাই হৈ গল 13 pi by 6 ৰ পৰা এইটো কি হল সিম্পলিফাই হৈ গল তো আমি cos cos ক্যান্সেল কৰি দিম ইনভার্স আৰু এইটো তো आंसर হ'ব pi by 6 ঠিক আছে তো নেক্সট আছে tan ইনভার্স tan inverse tan 7 pi by 6 তো এইটো এনেকৈ সিম্পলিফাই কৰি লবা pi plus pi by 6 আহিব তেনেকৈ কৰি দিয়াৰ লগে লগে এই কোৱেশ্চনটোৰ আনসাৰো আহিব pi by 6 সিম্পলি কৰিব চাবা নোৱাৰিলে মোক কমেন্ট বক্সত কমেন্ট কৰিবা ঠিক আছে তো নেক্সট আছে কোৱেশ্চন নাম্বাৰ 3 টু কোৱেশ্চন নাম্বাৰ 12 হেকিটা হল প্ৰুফ কৰিব দিছে তো তাৰে পৰা কি আছে মই কোৱেশ্চন কেইটা চাইছো তো কোৱেশ্চন 3 টু কোৱেশ্চন নাম্বাৰ 7 সেম টাইপৰ কোৱেশ্চন হয় তো মই কেইটামান কোৱেশ্চন কৰি দিও দুটা কোৱেশ্চন থাকিব সেই দুটা কোৱেশ্চন নিজে কৰিব লাগিব ঠিক আছে তো মই ফার্স্ট কৰিব লৈছো কোৱেশ্চন নাম্বাৰ 3 কোৱেশ্চনটো কি দিছে 2 sin inverse 3 by 5 is equals to tan inverse 24 by 7 তো এইটো আছে থাকিলে মই সলিউশনটো কেনেকৈ কৰো তো ইয়াত কি হয় মই সিম্পলি কোৱেশ্চনবোৰ সলভ কৰিব নোৱাৰিলে মই কি কৰিম এই ফৰ্মুলাবোৰত মই কি কৰিম এইটো পেলাই লম লাইক টেনৰ হক সাইনৰ হক কসৰ হক তো মই তেনেকুৱাকৈ কি কৰিম ফৰ্মুলাত পেলাবৰ কাৰণে ট্ৰাই কৰিম ঠিক আছে তো তাৰ কাৰণে মই কি কৰো চোৱা ইয়াত আছে কি এইটো tan ইনভার্স আছে tan টো যদি মই এইটো সাইডে লৈ আহো কি হৈ যাব ই tan 2 sin inverse of 3 by 5 হ'ব ন তো যদি মই sin inverse of 3 by 5 to যদি মই x বুলি লও sin inverse of 3 by 5 যদি মই x হিচাপে লও তো এইটো কি হৈ যাব tan of 2x যে মই tan 2x ৰ ফৰ্মুলাত ভাঙি লৈ যাম গতেখিনি ঠিক আছে তো মই হেতু তেনেকুৱাকৈ কৰিব চাইছো তো ফার্স্ট কি কৰো মই লেট ধৰি লৈছো sin inverse of 3 by 5 is equals to x তেতিয়া হলে কি মান আহিব sin inverse টো ইপিনে লৈ গলো আহিব sin of x is equals to কিমান আহিব 3 by 5 যেহেতু ইয়াত 10 আছে ইপিনে আনিলে
tan ইনভার্স তো ইপিনে আনিলে কি হ'ব 10 হ'ব তো আমাক লাগিব কি tan 2x ৰ ফৰ্মুলাটো কি আছিল 2 10x divided by 1 minus 10 square x তো মোক লাগিব কিমান 10x লাগিব ইয়াত আছে কেৱল sin x তো আমি cos x টো উলিয়াও ফাৰ্স্ট cos x মানে কিমান আহিব √1 minus sin square x means 3 square হলে 9 ইপিনে 25 হয় তো ইয়াৰ পৰা কিমান আহিব 16 by 25 and which is equals to 4 by 5 so আমি কি পাম 10x means কিমান আহিব sin by cos means sin এর ভ্যালু কিমান 3 by 5 cos এর ভ্যালু 4 by 5 means কিমান আহিল 3 by 4 ঠিক আছে তো ইয়াৰ পৰা আমি নাও কি লিখো আমি প্রুফটো কৰিম এতিয়া আমাৰ যিখিনি ধৰিব লগা আছিল এইখিনি মই ধৰি ললো এতিয়া আমি প্রুফটো কৰিম এইটো ইপিনে লৈ গলো কিমান হ'ব 10 আৰু 2 2 থাকিল sin inverse তুমি কি লৈছো x বুলি লৈছো এইটো পালো 10 2 6 means কিমান আমি ফৰ্মুলাটো পাম 2 10x divided by 1 minus 10 square x just formula ঠিক আছে তো ইয়াৰ পৰা আহিব 10 twice x is equals to 2 10x 2 10x means কিমান 3 by 4 হল আৰু ইপিনে কিমান থাকিব 1 minus 10 square means 3 square by 4 square ঠিক আছে হ'ব এইখিনি তো ইয়াৰে পৰা আহিব 10 of twice x is equals to ইপিনে আহিব 16 তো মই এইখিনি একেলগে লিখি দিও ইয়াত কিমান থাকিব 6 by 4 হয় তো ডিভাইড তো মই ইনটু কৰি দিছো ইনটু কৰিলে কি হ'ব এইটো 4 স্কয়ার টু ওপৰত উঠি যাব means 16 and 4 square means 16 minus 9 কিমান আহিব 7 হয় জাস্ট সিম্পলিফাই কৰি গৈছো ইয়াৰে পৰা কি কৰিম মই এতিয়া 2y6 টো ইপিনে ৰাখিলো 10 টো এইটো সাইডে লৈ আহিলো 10 ইনভার্স অফ এই 4 টোৰে কাটি দিলো 4 হল তলত থাকিল 7 ওপৰত থাকিল 24 implies 2x means কিমান আছিল sin inverse of 3 by 5 is equals to কিমান আহিব 10 inverse of 24 by 7 ঠিক আছে তো এতিয়া হল আমাৰ প্রুফটো হ'ব ফার্স্ট কি কৰিম মই ফৰ্মুলাটো পেলাব ট্রাই কৰিম তাৰে পৰা ধৰি লম ফৰ্মুলাটো ইউজ কৰিম আৰু প্রুফটো উলিয়াই দিম ঠিক আছে তো এতিয়া আমি কৰো কোয়েশ্চন নাম্বার 4 টো তো কোয়েশ্চন নাম্বার 4 টোত কি দিছে sin inverse of 8 by 17 plus sin inverse of 3 by 5 is equals to 10 inverse of 77 by 6 ঠিক আছে তো 10 inverse টো ইপিনে লৈ আহিলো 10 এইটো যদি মই x লও আৰু এইটো যদি y লও 10 of x plus y ফৰ্মুলা আহি যাব ঠিক আছে তো মই তেনেকুৱাকৈ কৰিব লৈছো সলিউশনটো মই ফার্স্ট ধৰি ললো let sin inverse of 8 by 17 is equals to x and sin inverse of 3 by 5 is equals to y okay তো ইয়াৰে পৰা আহিব sin of x is equals to আহিল 8 by 17 হয় তো ইয়াৰে পৰা আমি কি উলিয়াম 10x plus y ফৰ্মুলা আহিব 10x plus y কিমান আহে 10x plus 10y divided by 1 minus 10x into 10y হয় এটো আছিল ফৰ্মুলা তো হিয়াত আমি পুট কৰিব লাগিলে কি লাগিল 10x লাগিব আৰু 10y লাগিব তো আমি ফার্স্ট cos x উলিয়াম তো কিমান আহিল √1 minus 8 means হল 64 আৰু 17 স্কয়াৰ হল 289 ঠিক আছে তো ইয়াৰে পৰা সিম্পলিফাই কৰিলো মই আহিব কিমান 289 আৰু সেই এইটো মেবি আহিব লাগে 5225 হয় তো 225 আহিব 225 means কিমান 15 আৰু এইটো হল 17 দিয়া সো আমি কিমান পাম 10x means কিমান পাম sin by cos means 8 divided by 15 হয় জাস্ট অকমান শর্ট কৰি গৈছো এইটো শর্ট কৰাৰ কাৰণে একো প্ৰবলেম নহয় তো ইয়াৰে পৰা আহিব sin y is equals to 3 by 5 therefore cos y is equals to কিমান আহিব √1 minus 9 by 25 means √16 by 25 is equals to 4 by 5
সো 10y মিন্স কিমান আহিব 3/4 ইয়াৰ 5 5 কেনসেল যাব তো 3/4 থাকিব ঠিক আছে নাও আমি কি কৰো প্ৰুফটো লৈ যাও নাও আমাৰ কি আহিব 10 ইনভার্স তো ইপিনে আনিম তো 10 ইপিনে হল x plus y is equals to কিমান আহে ফৰ্মুলাটো ডিৰাইভ কৰিছো 10x plus 10y divided by 1 minus 10x into 10y হয় তো ইয়াৰে পৰা এইটো এনেকৈ থাকিল x plus y এ থাকিল আৰু ইয়াৰে পৰা কিমান আহিব এইটো মই এটা চিন দি লৈছো ইয়াৰে কিমান 10x means কিমান 8/15 8/15 plus 10y means 3/4 3/4 ঠিক আছে ইয়ালে তা 1 minus 8/15 into 3/4 হয় তো ইয়াৰে পৰা কিমান আহিব 10 of x plus y equals to কিমান আহিব তো 15 into 4 LCM ললে 15 into 4 আহিব আৰু 15 into 4 আৰু তলৰ 15 into 4 কেনসেল যাব ঠিক আছে তো ইয়াৰে পৰা কিমান আহিব 8 into 4 হ'ব 32 plus 15 into 3 45 হয় আৰু তলৰ পৰা কিমান আহিব 15 into 4 ইয়াত কিমান আহিব 60 minus 8 into 3 24 হয় এটো তো ইয়াৰে পৰা 10 ইনভার্স ইপিনে লৈ যাম x plus y থাকিব ইয়াত x plus y is equals to 10 inverse of 32 plus 45 কিমান আহিব 77 আৰু ইপিনে আহিব 636 means sin inverse of 8/17 plus sin inverse of 3/5 is equals to 10 inverse of 77/36 ঠিক আছে তো প্রুফটো হল সেম প্রসেস x y 10 x plus y ফর্মুলা ডিরাইভ কৰি লৈছো কৰি কিনে কি কৰিছো মই জাস্ট প্ৰুফটো কৰি দিছো তো এইটোৱে সিম্পলি এনেকৈ প্ৰুফটো কৰা হ'ব তো এতিয়া মই কৰিব লও কোৱেশ্চন নম্বৰ 5 5ত দিছে cos inverse of 4/5 plus cos inverse of 12/13 is equals to cos inverse of 33/65 33/65 তো এইটো মই প্রুফ কৰিব লাগে সেম প্রসেস এইটো x এইটো y লম আৰু cos inverse টো ইপিনে নিলে cos x plus y ফর্মুলাত আমি কি কৰিম প্রুফটো কৰি লৈ যাম তো ইয়াত কি কৰো লেট cos inverse of 4/5 is equals to x and cos inverse of 12/13 is equals to y হয় ইয়াৰে পৰা কি কৰিম মই cos x কিমান আহিব 4/5 cos ফৰ্মুলাত কি আছিল cos আৰু sin লাগে ন তো কি ইয়াৰে পৰা মই কেৱল sin টো উলিয়াম therefore sin x is equals to কিমান আহিব √1 minus 16/25 is equals to কিমান আহিব √9/25 is equals to 3/5 আৰু ইয়াৰে পৰা কিমান আহিব cos of y is equals to 12/13 therefore sin of y is equals to √1 minus 169 13 square আৰু 144 ইয়াৰ পৰা কৰিলে 169 আৰু ইপিনে আহিব তোমাৰ 25 5/13 হ'ব ইখিনি হল তো ইয়াত আমি 10 কিয় উলিওৱা নাই cosৰ ফৰ্মুলাত কেৱল cos আৰু sin লাগে 10 নালাগে সো আমি 10 নুলিয়াও হ'ব তো এতিয়া আমি কি কৰো ফৰ্মুলাত লৈ যাও cos ইনভার্স টো ইপিনে আনিলো cos x plus y तो फॉर्मूला की है cos x plus cos y cos x plus y cos x cos y minus sin x sin y হয় তো ইয়াৰে পৰা এইখিনি থাকিল cos x plus y is equals to কিমান আহিব cos x means কিমান আছিল 4/5 into cos y means কিমান আছিল 12/13 minus sin x কিমান আছিল 3/5 আৰু sin y কিমান আছিল sin y টো 5/13 ঠিক আছে তো তাৰ পৰা কিমান আহিব
cos to মই হিপিনে লৈ যাম এতিয়া x plus y is equals to আহিল cos inverse of 5 into 13 LCM ললো 5 into 13 ইপিনে আহিব 12 into 4 48 minus 3 into 5 15 হয় তো ইয়াৰে পৰা x means কিমান আছিল cos inverse of 4 by 5 plus cos inverse of 12 by 13 is equals to কিমান আহিল cos inverse of 13 into 6 65 আৰু ইপিনে কিমান আহিব 3 আৰু 3 33 by 65 তো এইটোৱে হ'ল proof to question number 5 or ঠিক আছে তো next question number 6 to কি দিছে cos inverse of 12 by 13 plus sin inverse of 3 by 5 is equals to sin inverse of 56 by 65 so এইটো দিছে question number মই ইয়াত লিখিছো 6 to cos inverse of 12 by 13 plus sin inverse of 3 by 5 is equals to sin inverse of 56 by 65 হয় এইটো আছে question তো ইয়াত কি কৰিম মই এইটো x বুলি লম এইটো y বুলি লম হয় আৰু কি আছে ইয়াত sin টো ইপিনে লৈ আহিম means sin of x plus y ৰ ফৰ্মুলাটো মই ভাঙি দি কেনে কি কৰিম ভ্যালু কেইটা পুট কৰি দিম প্লাস পিছত কি কৰিম sin টো ইপিনে লৈ যাম হৈ যাব তো এটা সিম্পল তো এইটো কোৱেশ্চন নিজে কৰিলে হ'ল কৰিব পাৰিবা ইজি কোৱেশ্চন জাস্ট এইটো সেম প্ৰসেস এইটোৰ মতে প্ৰুফ কৰি যাবা হৈ যাব ঠিক আছে নেক্সট এল কোৱেশ্চন নম্বৰ 7 ত কি দিছে tan ইনভার্স অফ 63 by 16 is equals to sin inverse of 5 by 13 plus cos inverse of 3 by 5 এইটো সেম কোৱেশ্চন নম্বৰ 4 ৰ দৰে একই কোৱেশ্চন হয় তো এইটো কোৱেশ্চন তোমালোকে নিজে কৰিবা means question number 6 and question number 7 6 and 7 এই দুটা কোৱেশ্চন তোমালোকে নিজে কৰিবা then question number 8 টো মই কৰি দিম next ভিডিওত আৰু তাৰ পিছৰখিনিও কি কৰো চাই কিনে কৰি দিম ঠিক আছে আৰু যদি কিবা বুজি নোপোৱা আছে তেতিয়া হলে কমেন্ট সেকশনত মোক কমেন্ট কৰি জনাব পাৰা আৰু যদি ভিডিওটো ইনফৰমেটিভ যেন লাগিছে ভাল লাগিছে তেতিয়া হলে প্লিজ লাইক কৰিবা শেয়াৰ কৰিবা আৰু যদি চেনেলটো এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই তেতিয়া হলে চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে মই নেক্সট ভিডিও দিলে তাৰ নটিফিকেশনটো লগে লগে পাই যাবা তো ঠিক আছে আজিলৈ ইয়াতেই থ্যাংক ইউ